তো গাইস, মানে কি আমার ট্রেক্টরখন এই যদি বেয়া হয়েছিল ক্লাস বিশ, তো ক্লাস বিশ এইটা মানে কি ইনকে দিলে রক্ষণ খায় আর ক্লাস বিশ বেয়া হয়েছিল। তো আজকে ঠিক হয়ে গেল, আজকে সব প্রবলেম ঠিকই আছে, চলি আছে আপনার বারে। তো ভাবছো এটা অলপমান হাল মারঙ্গে আর পথারত আপনার দেখাই আছো। অলপমান বাকি আছে, এইখিনি হাল বাব লাগে আর এক ডবল দুই ডবল, ইয়াতে এক ডবল আছে তিন ডবল, বাকি গোটাই হলে আর এইদিকে। হাই গাইজ, গুড ইভিনিং। তো আকৌ এবাৰ পুনৰ মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। তো আজি ভিডিঅ'টো মানে পথাৰৰ মাজৰ পৰা আৰম্ভ কৰিছোঁ আৰু না, মোৰ লগৰ মানে যিকেইজন আছিল তো গমেই পাইছা, সিহঁতেতো বাহিৰত গ'লে বৰ্তমান। তো এতিয়া গ'লে গ'লে আৰু ভিডিঅ' বনাব নালাগে না, লগত মানুহকেইটা থাকিলে ভাল লাগে চবেই। তো সিহঁতে থাকোঁতে ধৰ ইফালে ইফালে যাওঁতে বা যিয়ে নহওক আৰু দিনটো মানে পাছ হৈ গৈছিলে আৰু, যেনেকৈ নহওক ক'ৰবাত যোৱাই হওক বা ঘৰতে থকাই হওক কিবা কিবি কামেই হওক। তো বিশেষকৈ আমাৰ মানে চবলো আৰু ভাছো এই দুটা মানে মেইন মানুহ আছিল আৰু, একেলগে ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে একদম একেলগে ভিডিঅ' বনোৱা হওক, ঘূৰা ফুৰা খোৱা লোৱা চব আৰু। গাইজ, লখৰা আৰু আমাৰ পুৰণা ভাটেটা মানে বৰল ভাষা পাৰি আছে, তো আপোনালোককো অলপ দেখাওঁ বলচোন বৰল পাচিনে নাই নাকি চাই থাকক না। সবফালে মানে ধান চান ৰোৱা হৈ গ'ল, এই চাইডটোতো ক'লাই হ'ল, খালি এই চাইডটো অকল ক'লা হ'ব, বাকী আছে বেছিদিন হোৱা নাই ৰোৱা, সেইকাৰণে অলপ এনেকুৱা হৈ আছে, দুদিন পিছত ক'লা হ'বই আৰু। এই ইয়াতে বৰল পাৰিছে, এই ইয়াতে এই প্ৰণৱে আছে, তাতে মই গৈ পেলাই দেখাই আছোঁ বাৰু আপোনালোকক। গাইজ, আমাৰ বৰল বাহা পৰা ষ্টাৰ্ট হৈ গ'ল, ইফালে লখৰা আৰু ইফালে বৰল পাৰি আছে না সৰু। আমাৰ প্ৰণৱ বৰল খাই বিৰাট ভাল পায়, এইটো আছেই ইয় তই আপোনাৰ বৰল খাবিনে নাই, নাখা কিয় নাখা। গাইজ, বৰল খোৱাতকৈ কামহে বেছি ওলাইছে তাৰমানে আমাৰ বৰল খান, ইমান মান মাত্ৰ বৰল। লখৰা কি বৰল বিচাৰি আছে নেকি? কিমান ডাঙৰ ডাঙৰ সৰু সৰু আৰু আছে না? গাইজ, দুখন মানে বৰল আমাৰ পালোঙে ই এইখানটা আৰু এইখানটা, ধুনীয়াটো হৈছে হালদ হালদ, বাকী আৰু বাকী মালকম আছে। গাইজ, এইখান টিকিৰ বৰল খান, এইখানটো মেইন খান, আমি টিটৰ পৰা যি জুই জুই যি জ্বলাইছিলোঁ মাল মাগুৰ নেকি ইফালে চাই বুলি কজা
Guys, borol bisre bisre ya. Potharot maze maze. Ruotulir maze maze. Ruotulir ali ali. Lakhra kai amar agor. Asena nai. Ha? Ursina nai. Mal magor niki. Oh. Oh, ese biha. Guys, apna logok dekhay suru bole. Ro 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 suru. Ei, ateya. Oi, kana se. Bola bola uri sina dikhabsana guys. Guys, aaj video to ikhini asila ra. Ha.